নমস্কাৰ সকলোকে স্বাগতম জানাইছো অন্য এটা ভিডিওলৈ। তো আজি আহিছো মই বৰপেটাৰ যি বৰপেটা আতচবাদী শিল্প সমবায় সমিতিৰ অধীনত যি কাম চলি আছে, বোম বাৰুদৰ কাম চলি আছে আপোনালোকক আজি সকলো মই দেখাবলৈ আহিলোঁ। তাৰবাবে ভিডিঅ'টো প্ৰথমৰ পৰা শেষলৈকে চাব। বৰপেটাৰ টাউনৰ পৰা বেছি দূৰ নহয় মই ইয়াতে আহিছোঁ আজি আপোনালোকক সকলো দেখাবলৈ। আপোনালোকে যদি ভিডিঅ'টো প্ৰথমৰ পৰা শেষলৈকে চাই সকলো দেখা পাব তেনেহ'লে আহক দেৰি নকৰি ভিডিঅ'টো আৰম্ভ। আপোনালোকে দেখা পাইছে এনেকৈ কাম কৰি আছে, বোম বাৰুদৰ কাম কৰি আছে, দেখা পাইছে এনেকৈ ৰং কৰি আছে দাদাই, দেখিছে এইটো কি হ'ব, এইটো কি বম বুলি কয়, ফুলজাৰি বম ন, এইটো ফুলজাৰি যিটো আমাৰ এইফালে মানে কি বুলি কয় এইটো কলগছ, কলগছ হয়, কলগছ বম হয়, দেখা পাইছে এয়া ৰং কৰি আছে, ৰঙৰ কাম চলি আছে, এইটো গ্ৰীণ কালাৰো এইফালেও এইটো এই বাইদেউ কৰি আছে, দেখা পাইছে ৰং কৰি আছে, দেখিছে বহুত ডাঙৰ এটা ইণ্ডাষ্ট্ৰি হয়, দেখা পাইছে এনেকৈ কাম কৰি আছে, এই খুৰাই চাফা কৰি দিয়ে এনেকৈ আৰু এনেকৈ ৰং কৰে দাদা বাইদেউহঁতে ৰং কৰে এনেকৈ। আৰু এইফালেও যদি চাই আপোনালোকে দেখা পাব আৰু এইফালে এনেকৈ দেখা পাইছে আপোনালোকে শুকুৱাই ৰাখিছে এইবোৰ বোম বাৰুদবোৰ, দেখা পাইছে এইটো ফুলজাৰি বুলি কয়, কলগছ বোম যিটো আমাৰ এইফালে কলগছ বুলি কয়, এনেকৈ শেষত এনেকৈ ৰং কৰি ওপৰত কাগজ লগাই দিয়ে, এনেকুৱা কালাৰিং কাগজ লগাই দিয়ে। আৰু দেখা পাইছে দাদা এইটো কি বুলি কয়, ফটকা ন হয় নেকি, কেনেকৈ ধৰিব লাগে, অঁ অঁ দেখা পাইছে এনেকৈ এইবোৰ ফটকা প্ৰস্তুত কৰিছে, দেখা পাইছে যিহেতু দেৱালী আহি আছে, দেৱালীৰ বাবে জোৰ জাৰ প্ৰস্তুতি চলি আছে, এইবোৰ প্ৰস্তুত কৰা দেখা পাইছে। আৰু এবিধ এবিধ এনেকুৱা দেখা পাইছে আপোনালোকে প্ৰায় হৈ গৈছে, এয়া একেবাৰে ফুটি থাকিব এবাৰ জ্বলাই দিলে, দেখা পাইছে। আৰু ভিতৰতো মই আপোনালোকক দেখাম, আৰু এইফালে যদি আপোনালোকে চাই বৰপেটা আতচবাদী শিল্প সমবায় সমিতি লিমিটেড আপোনাৰ বিলতাৰী হাতীত আছে বৰপেটাৰ, দেখা পাইছে। আৰু মই ভিতৰত গৈ আপোনালোকক সকলো দেখাবলৈ চেষ্টা কৰিম। আৰু দেখা পাইছে আপোনালোকে এনেকৈ ৰং কৰি আছে, এনেকৈ দেখা পাইছে কাগজ লগাই আছে, দেখিছে সকলো ব্যস্ত এনেকৈ দেখা পাইছে আপোনালোকে ৰং কৰি আছে। আৰু ৰং কৰি হোৱাৰ পিছত এনেকৈ কাগজ লগাই দেখা পাইছে, খুৰাই কাগজ লগাই আছে, দেখা পাইছে দাদাহঁতে খুৰাহঁতে এনেকৈ স্পীডত কাম কৰি আছে, যিহেতু দেৱালী আহি আছে, দেৱালী পাবই খুব কম দিনৰ ভিতৰত দেৱালী হ'ব, সেইবাবে বহুত ব্যস্ত তেখেতলোক। আৰু দেখা পাইছে এনেকৈ বহুত কালেকশ্যন আছে, মই এইফালে আপোনালোকক ষ্ট'ৰ ৰুমত এবাৰ দেখাই দিছোঁ, দেখা পাইছে কিমান আতচবাজী আছে ইয়াতে, চাওক আপোনালোকে এবাৰ, আপোনালোকক মই ভালকৈ দেখাই দিবলৈ চেষ্টা কৰিছোঁ কিমান ডাঙৰ ডাঙৰ আতচবাজী আছে, দেখা পাইছে আপোনালোকে প্ৰতিটোৰে দাম বেলেগ বেলেগ। আপোনালোকে আপোনালোকক ডিছপ্লেত কণ্টেক্ট নাম্বাৰটো দি দিম, আপোনালোকক লাগিলে আপোনালোকে দামটো সুধি লৈ অৰ্ডাৰ কৰিব পাৰিব, দেখা পাইছে আপোনালোকে, দেখিছে এইবোৰ আতচবাদী, দেখা পাইছে কিমান কালেকশ্যন তেখেতলোকে নিজে বনাইছে, এইবোৰ দেখা পাইছে, এইবোৰ জলকীয়া বোম বুলি কয় আমাৰ তাতে, দেখা পাইছে আপোনালোকে এইবোৰ জলকীয়া বোম। আৰু এনেকৈ যদি চাই আপোনালোকে কিমান কালেকশ্যন ৰাখিছে তেখেতলোকে, দেখিছে এয়া। আৰু এইফালেও যদি আপোনালোকে চাই দেখা পাইছে সকলো এনেকৈ, আৰু দেখাম আপোনালোকক, দেখা পাইছে এনেকৈ আপোনালোকে চাই লওক এয়া। আৰু দেখা পাইছে আমাৰ এইফালে ফিফি বুলি কয়, এইবোৰো কিমান ডাঙৰ ডাঙৰকৈ বনাইছে। আৰু মই এতিয়া আপোনালোকক এনেকৈ দেখালোঁ আৰু মই আহি আছোঁ দেখাবলৈ আপোনালোকক, দেখা পাইছে আৰু মই আপোনালোকক দেখাই দিম, এফালে আপোনালোকে দেখিছে এইবোৰ এনেকৈ। আৰু ইয়াতে ষ্টক আপোনালোকে চাওক, অসমৰ সকলো ঠাইলৈকে ইয়াৰ ইয়াৰ বস্তু যায়, দেখা পাইছে আপোনালোকে, দেখিছে এনেকৈ আপোনালোকক এবাৰ দেখাই লৈছোঁ। আৰু দেখিছে কিমান কাষ্টমাৰ আহিছে ইয়াতে, এইবোৰ দেখা পাইছে বিভিন্ন ভেৰাইটিজৰ ভেৰাইটিজ মাল তেখেতলোকে প্ৰস্তুত কৰি উলিয়াইছে, দেখিছে এইবোৰ জগমগ বোম, দেখা পাইছে জগমগ, আপোনালোকে জগমগ যিটো বোম ব্যৱহাৰ কৰে ইয়াত প্ৰস্তুত হয়, দেখা পাইছে। আৰু এনেকৈ যদি আপোনালোকক দেখাওঁ এইটো ফিফি বুলি কয়, দেখা পাইছে এনেকৈ। আৰু দেখিছে এইটো বোমৰ আপোনালোকক দেখাই দিছোঁ এনেকৈ,
দেখা পাইছে আর দেখিছে বিভিন্ন ধরনের বোম বারুদ এতে পায় আপনাদের দেখা পাইছে এবার দেখাব চেষ্টা করছো আর এফালে যদি মানে আপনার এনেক দেখাও দেখিছে এইবর বিভিন্ন ধরনের বিভিন্ন নামের বোম আতসবাদী এনেকলোক প্রস্তুত করেছে দেখিছে আপনাদের এনেক দেখাই দিছো আর এটা একটা বেলেগ ধরনের বোম দেখা পাইছে একবার জ্বলালে উপর গিয়ে বহুতবার ফুটে এটা আপনাদের দেখা পাইছে দেখিছে এটো এনেক আপনার আজি দেখাব আহিল দেখিছে কিমান কালেকশন করেছে আর দেখিছে আর এইফালে তুফান আমি যেটা আগতে ব্যবহার করো সেটা তুফান দেখিছে বোম বারুদ ইয়াতে প্রস্তুত করেছে তখনকে ইয়াতে বনাইছে দেখা পাইছে কিমান কালেকশন আছে সকল আপনার আজি দেখাব চেষ্টা করছো মানে বাইট লোলে চেষ্টা করম অনারপা আপনার আপনাদের এটা সকল গম পাব দেখা পাইছে আর দেখিছে এটা একটা বেলেগ ধরনের বোম দেখা পাইছে আর ইয়াতে আছে বেলেগ ধরনের আপনাদের এবার জ্বলালে বহুতবার ফুটব এনেকা কালেকশন বহুত রাখিছে তখনকে এটা একটা বেলেগ ডিজাইনের বোম হয় দেখিছে আপনাদের আর আপনার মানে আর দেখাব চেষ্টা করব আপনাদের ভিডিওটি শেষলক চাই থাকবে বলে আশা করছো দেখিছে কাস্টমারে এনেক লৈছে দেখিছে এটা দেখিছে চকরি বোম হয় সকল প্রকার বোম ইয়াতে আপনাদের পাব দেখা পাইছে এনেক পেক করে আছে তো দেখিছে এনেক পেক করেছে কিমান কাস্টমার আছে এটা দেখা পাইছে আর মই বাইট লোলে চেষ্টা করম আর যদি পারো দুই একটা বস্তুর নাম আপনার দুইটা বোমর নাম আপনার জানাবলে চেষ্টা করি তার ভিডিওটি শেষলক আপনাদের চাই থাকব বলে আশা করছো তো আর বাহির দেখা পাইছে আপনাদের বাহির যাবর কারণে এ কত যাব মাল ঠিক আছে এই গুহীত যাব পেকিং হয়ে আছে বরপেটাত দেখা পাইছে মানে বাইট লোলে চেষ্টা করম ওনারপা আপনাদের ভিডিওটি শেষলক চাব বলে আশা করছো তো এটাই দাদায় সকল বস্তুর সকল আতসবাজির নাম কব আপনাদের চাব দেখিছে এই স্পেশাল ফুলজারি হয় 2500 25 টাকা এটু তোমার ফুলজারি এটু কলগাছ হয় অ কলগাছ হ্যাঁ ঠিক আছে আর এটু আপনাদের দেখা আপনাদের এটু দেখাব ভাই গুণটো কি আছে এটু হয় এটু ডাঙর হিলে হয় আলু বম হ্যাঁ আলু বম না ঠিক আছে দেখা পাইছে এটু আলু বম এটু লৈ লব কথা কথা আপনি কই কই দেব আর দেখাম এটা এটা আছে এটু স্পেশাল টু বলি ভাই ফুলজারি হ্যাঁ বহুত কালেকশন আছে উপর দেখা শট হয় ঠিক আছে আর এটা বরপেটা এক্সপ্রেস বরপেটা এক্সপ্রেস মানে এটা এবার জানালে মানে আপনার 18টা যাব 18টা যাব না ঠিক আছে এটা কি বলি গলে এটা বরপেটা এক্সপ্রেস এটা লরি হয় পাটকা লরি হ্যাঁ বরপেটা এক্সপ্রেস ঠিক আছে আর তলটো বিষয় কবছন এটা সিঙ্গেল শট ওয়ান শট বিগ বলি কোয়া হয় মানে স্টার হবে হ্যাঁ এটা স্টার হয় মাল্টি কালার হয় ঠিক আছে আর এটা একে হয় না এটা প্রায় একে হয় এটা স্মল শট আছে আর স্মল শট না এটা স্মল শট হয় 250 রুপিস পার পিস হ্যাঁ ঠিক আছে আর এখানে আছে আর দেখা দেব মানে দাদাই সকল আপনার কলে প্রায় আর এইবর তো আপনাদের জানে দেখা পাইছে আপনাদের দেখা পাইছে কি শট আছে 60 শট ন 60 বার ইয়ার দাম কি হব 60 যায় ন বাপরে এবার মানে ইয়াতে লগাই দিলে উপরলে মানে 60 শট হয়ে যাও মানে 60 বার ফুটব আর প্রায়বর তো একে হয় আপনার জগমগ দেখা পাইছে তো বস্তু কেটামান লই লৈছো যেহেতু দেওয়ালি আহি আছে দেখা পাইছে আপনাদের রুমত ফুটাব লাগিব এইবর আপনাদের দেখিছে লৈছো আর দেখা পাইছে এটো লৈছো
ফটকা লৈছো আৰু বম লৈ লৈছো ইয়াতে এটো বমৰ পেকেট আছে দেখা পাইছে লৈ লৈছো কেটামান তাতে পেক কৰি দিব হৈ যাব কমিটিৰ সভাপতিৰ পৰা কিছুমান কথা জানিবলৈ চেষ্টা কৰিম আপোনালোকে ভিডিঅটো চাই যাব আৰু মই সকলো আপোনালোকক জনাবলৈ চেষ্টা কৰিম আপোনালোকে সকলো গম পাব আপোনালোকে ঘৰত থাকিয়ে অৰ্ডাৰ কৰিব কেনেকৈ পাৰিব সকলো মই সুধিম আপোনালোকে ভিডিঅটো শেষলৈকে চাই থাকিব মোৰ নাম গুপজিৎ পাঠক মই বৰপেটা আতচবাজী শিল্প সমবায় সমিতি সভাপতি হয় এই আতচবাজী উদ্যোগটো পৰম্পৰাগতভাৱে চলি আহিছে এইটো 1885 চনতে স্থাপিত প্ৰায় 135 বছৰ হ'ল হয় আৰু অকণমান কওক হেৰি বিষয়ে ক'ত কেনেকৈ আপোনাৰ বস্তুবোৰ ক'ৰ পৰা আহে এইটো চাওক গোটেই কেঁচা সামগ্ৰীখিনি বাহিৰৰ পৰা আহে আপোনাৰ এই পটাচিয়াম নাইট্ৰেট আহে ৰাজস্থানৰ পৰা তাৰপিছত ছালফাৰ আহে মহাৰাষ্ট্ৰ আৰু বাকী যিখিনি কেমিকেল আহে সেইখিনি আহে তামিলনাডুৰ পৰা আৰু সেই বস্তুখিনি আনি পেলাই আমি এতিয়া মিক্স কৰি পেলাই বিভিন্ন ধৰণৰ আতচবাজী উৎপাদন কৰোঁ তাতে আপোনাৰ কি কি ভেৰাইটিজৰ মাল ৰাখে আপোনালোকে গ্ৰাহকৰ চাহিদা অনুযায়ী আজি দেৱালী বুলি ধৰক চব বস্তুৱে মানে সকলো মানুহে ফুটাব নোৱাৰে অভিজ্ঞ মানে ট্ৰেইনাৰ লাগে আৰু হা আমাৰ এনে কিছুমান আইটেম আছে ইয়াতে তাৰমানে আপোনাক কি লাগিব যি লাগিলেও পাব যি লাগিলেও পাব অৰ্ডাৰ অনুযায়ী আমিতো সমগ্ৰ উত্তৰ পূৰ্বাঞ্চলতে এই ব্যৱসায়খন কৰি আছোঁ আৰু ধৰক যিবিলাক মানে গভৰ্ণমেণ্টৰ ডাঙৰ ডাঙৰ ফাংচন হয় হা সেই ফাংচনবোৰত আমি তাৰমানে ইভেণ্টবোৰ হেৰি কৰোঁ আতচবাজী চাপ্লাই কৰোঁ মোৰ ঘৰ গহপুৰত পুৰা হয় গহপুৰত যদি ল'ব বিচাৰে কি চিষ্টেমত মানে আপোনালোকে পঠাব ন মোক ফোনত যোগাযোগ কৰিলেই হ'ল সেইমতে গোটেইখিনি হোৱাটছএপত হৈ যাব কানেকশ্যনটো তাৰপিছত এড্ৰেছটো দিব সেইমতে আমাৰ মানুহ গৈ পেলাই তাতে ডিছপ্লে কৰি আহিব তো আপোনালোকে সকলো দেখা পালে আপোনালোকক মই সকলো দেখাবলৈ চেষ্টা কৰিলোঁ ভিডিঅ'টো আপোনালোকে কেনে পালে কমেণ্ট বক্সত জনাব আৰু আপোনালোকৰ যদি কেতিয়াবা বিয়া পাতে বা বিবাহ আপোনালোকে সম্পন্ন কৰে তেতিয়া আপোনালোকে ডিছপ্লেত থকা কণ্টেক্ট নাম্বাৰত কণ্টেক্ট কৰি আপোনালোকে আপোনালোকৰ দৰকাৰী আতচবাজীসমূহ ল'ব পাৰিব আপোনালোকক হোম ডেলিভাৰী দিব আপোনালোকে অনলাইন পে'মেণ্ট কৰি দিব লাগিব তাৰ বাবে আৰু বহুত কম মূল্যত তেখেতলোকে বস্তুবোৰ আপোনালোকক দিব আপোনালোকে তেখেতলোকৰ লগত যোগাযোগ কৰি ল'ব আপোনালোকে মোৰ ভিডিঅ'টো যদি প্ৰথম চাইছে তেনেহ'লে চেনেলটো ছাবস্ক্ৰাইব কৰি কাষত থকা নটিফিকেশ্যন বেল টিপি অল কৰি ৰাখিব যিহেতু মই এনেকুৱা ধৰণৰ কিছুমান ভিডিঅ' ডেইলি ভ্লগ হিচাপে দিবলৈ আপোনালোকক চেষ্টা কৰোঁ আৰু ভিডিঅ'টো যিমান পাৰে শ্বেয়াৰ কৰিব যিহেতু দেৱালী বুলিয়ে নহয় আপোনালোকে যেতিয়াই দৰকাৰ হয় তেতিয়াই আপোনালোকে এই সামগ্ৰীসমূহ আপোনালোকে ঘৰত পাই যাব তাৰবাবে আপোনালোকে ভিডিঅ'টো যিমান পাৰে শ্বেয়াৰ কৰিব আৰু ভিডিঅ'টো কেনে পালে কমেণ্ট বক্সত জনাব বুলি আশা কৰি আজি ভিডিঅ'টো শেষ কৰিছোঁ ধন্যবাদ